ইন্টারোগেটিভ সেন্টেন্স মানে কি? ইন্টারোগেটিভ সেন্টেন্স বুলিলে আমি কি বুঝো? কোনবিলাক সেন্টেন্সক আমি ইন্টারোগেটিভ সেন্টেন্স বুলি কওঁ? এই বিষয়ে মই আজি ধুনীয়াকৈ আলোচনা কৰিম যে ইন্টারোগেটিভ সেন্টেন্স মানে হৈছে প্ৰশ্ন সোধা বাক্য। যিবিলাক বাক্যক আমি কুৱেশ্যন কৰোঁ, ডেট মিনছ কুৱেশ্যন সোধা বাক্যবিলাকেই হৈছে ইন্টারোগেটিভ সেন্টেন্স। যে দৈনন্দিন জীৱনত আমি বহুতো সেন্টেন্স তেনেকুৱা ইউজ কৰোঁ। ধৰা তুমি খাবানে, তুমি আহিবানে, তুমি খেলিবানে, তুমি যাবানে, তুমি কামটো কৰিবানে, এই ধৰণৰ বাক্যবিলাকেই হৈছে ইন্টারোগেটিভ সেন্টেন্স, তাৰমানে প্ৰশ্ন সোধা বাক্য। এতিয়া বাক্য এটা আমি কেনেকৈ ইন্টারোগেটিভ সেন্টেন্সলৈ পৰিৱৰ্তন কৰিম তাকে মই আজি তোমালোকক ধুনীয়াকৈ দেখুৱাই দিম। যে ইয়াৰ আগৰ ক্লাছত আকৌ মই আলোচনা কৰিছিলোঁ নেগেটিভ সেন্টেন্সৰ বিষয়ে, যে বাক্য এটা আমি কেনেকৈ নেগেটিভ সেন্টেন্স কৰিব পাৰোঁ। যদি কোনোবাই চোৱা নাই ভিডিঅ'টো চাই ল'ব পাৰা। এতিয়া মই ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। তো ইয়াতে লক্ষ্য কৰা ইন্টারোগেটিভ সেন্টেন্স ডেট মিনছ প্ৰশ্ন সোধা বাক্য, প্ৰশ্ন কৰা বাক্য, যে আমি কেনেকৈ বাক্য এটা কুৱেশ্যন কৰিব লাগে, কেনেকৈ কুৱেশ্যন সুধিব লাগে। তো তাকে মই আজি এই তিনিটা নিয়মৰ সহায়ত দেখুৱাই দিম। ইয়াতে মই লিখিছোঁ যে ৰুল নম্বৰ 1, ডেট মিনছ আমি ইন্টারোগেটিভ সেন্টেন্স কৰিবলৈ হ'লে আমাক কেইটামান নিয়ম জানিব লাগিব, আৰু সেই নিয়মকেইটা মই অতি কম সময়ৰ ভিতৰত তোমালোকক বুজাই দিম। জাষ্ট ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকা। ইয়াতে দেখে এক্সিলাৰি ভাৰ্বছ প্লাছ ছাবজেক্ট প্লাছ অবজেক্ট। তাৰমানে কি বুজিবলৈ যে বাক্য এটাত ছাবজেক্ট ভাৰ্ব অবজেক্ট থাকে। আকৌ যেতিয়া বাক্য এটাত প্ৰিন্সিপল ভাৰ্ব নাথাকে তেতিয়া অক্সিলাৰি ভাৰ্ব থাকে। তো যেতিয়া বাক্য এটাত আমি অক্সিলাৰি ভাৰ্ব পাম আৰু সেই বাক্যটো যেতিয়া আমি ইন্টারোগেটিভলৈ পৰিৱৰ্তন কৰিম তেতিয়া কি কৰিব লাগিব? জাষ্ট অক্সিলাৰি ভাৰ্বটো ছাবজেক্টৰ আগত লিখি ইন্টারোগেটিভ আমি কৰিব পাৰোঁ। যে কেইটামান এক্সাম্পল হ'লে নিশ্চয় ডাউট ক্লিয়াৰ হৈ যাব। 2 নম্বৰত মই লিখিছোঁ যে ডু বা ডাজ ছাবজেক্টৰ আগত লিখি আমি ইন্টারোগেটিভ কৰিব পাৰোঁ। যেতিয়া বাক্যটোত থকা ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকে, ডেট মিনছ পিয়নত থাকে, ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মত থাকে, তেতিয়া আমি কুৱেশ্যন কৰিবলৈ হ'লে ডু বা ডাজ ইউজ কৰিব লাগিব। আকৌ ভাৰ্বৰ লগত যেতিয়া এছ বা ইয়েছ যোগ হৈ থাকিব তেতিয়া আমি ডাছেদি কুৱেশ্যনটো কৰিব লাগিব। ডেট মিনছ ছাবজেক্টৰ আগত ডু বা ডাজ দি আমি কুৱেশ্যন কৰিব লাগিব। এতিয়া 3 নম্বৰ ৰুললৈ আহিছোঁ যে ছাবজেক্টৰ আগত আমি ডিড লিখি ইন্টারোগেটিভ কৰিব পাৰোঁ। যেতিয়া বাক্যটোত থকা ভাৰ্বটো পাষ্ট ফৰ্মত থাকিব, ডেট মিনছ ভিটোত থাকিব, পাষ্ট ফৰ্মত থাকিব ভাৰ্বটো, তেতিয়া আমি ছাবজেক্টৰ আগত ডিটো লিখি ইন্টারোগেটিভ কৰিব পাৰোঁ। আকৌ ইন্টারোগেটিভ কৰাৰ পিছত ভাৰ্বটো আকৌ প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব, ডেট মিনছ ভি অনত লিখিব লাগিব। তো নিশ্চয় বুজিব পাৰিছা। আকৌ কৈ দিছোঁ বাক্য এটাত যেতিয়া আমি অক্সিলাৰি ভাৰ্ব পাম, যে অক্সিলাৰি ভাৰ্বটো ছাবজেক্টৰ আগত লিখি আমি ইন্টারোগেটিভ কৰিম। আকৌ বাক্যটোত থকা ভাৰ্বটো যদি প্ৰেজেণ্ট টেন্সত থাকে তেতিয়া আমি ছাবজেক্টৰ আগত ডু বা ডাজ লিখি ইন্টারোগেটিভ কৰিম। ডাজ কেতিয়া হ'ব? যে ভাৰ্বৰ লগত এছ বা ইয়েছ থাকিলে আমি ডাজ লিখিম। আকৌ ইন্টারোগেটিভ কৰাৰ পিছত এছ বা ইয়েছ উঠাই দিব লাগিব, উদাহৰণ চালে বুজি পাম। আকৌ ভাৰ্বটো যেতিয়া পাষ্ট টেন্সত থাকিব তেতিয়া আমি ডিড লিখি ইন্টারোগেটিভলৈ পৰিৱৰ্তন কৰিম। আকৌ ভাৰ্বটো কিহত লিখিব লাগিব? প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব। এতিয়া মই আগবাঢ়িছোঁ কেইটামান এক্সাম্পললৈ। তোমালোকে লক্ষ্য কৰা ইয়াতে মই লিখিছোঁ যে তুমি ৰাজু, ডেট মিনছ এই বাক্যটোত কোনো কাম নাই, তো আমি ইয়াত অক্সিলাৰি ভাৰ্ব দিব লাগিব যে ইউ আৰ ৰাজু, তুমি ৰাজু। এইটো যেতিয়া আমি কুৱেশ্যন কৰিম তুমি ৰাজু নে, তেতিয়া আমি কি ক'ব লাগিব? যে ইয়াতে দেখে অক্সিলাৰি ভাৰ্ব থকাৰ কাৰণে আমি এইটো আগত দিব লাগিব ছাবজেক্টৰ, যে আৰ ইউ ৰাজু। তেতিয়া এইটো ইন্টারোগেটিভলৈ পৰিৱৰ্তন হৈ যাব আৰু লাষ্টত এটা কুৱেশ্যন মাৰ্ক দিব লাগিব। ডেট মিনছ অক্সিলাৰি ভাৰ্বটো জাষ্ট ছাবজেক্টৰ আগত লিখি দিলে এইটো ইন্টারোগেটিভ হৈ যায়। আকৌ এইটোলৈ লক্ষ্য কৰা, তেওঁ এজন ভাল খেলুৱৈ। এইটো আমি কি লিখিম? যে হি ইজ, তেওঁ এজন ভাল খেলুৱৈ। এই বাক্যটোতো কোনো কাম নথকাৰ কাৰণে আমি ইজ ব্যৱহাৰ কৰিছোঁ অক্সিলাৰি ভাৰ্ব। যেতিয়া আমি এইটো প্ৰশ্ন সুধিম তেতিয়া কি ক'ম? যে তেওঁ এজন ভাল খেলুৱৈ নে, তেওঁ এজন ভাল খেলুৱৈ হয়নে, এনেকৈ আমি কুৱেশ্যনটো কৰিব লাগিবতো। তো তেতিয়া আমি কি কৰিম? যে এই অক্সিলাৰি ভাৰ্বটো জাষ্ট ছাবজেক্টৰ আগত লিখি দিলেই যাব, যে ইজ হি এ গুড প্লেয়াৰ, লাষ্টত কুৱেশ্যন মাৰ্ক দিব লাগিব। তেনেকৈ ধৰা তেওঁ মোৰ বন্ধু, হি ইজ মাই ফ্ৰেণ্ড, তেওঁ মোৰ বন্ধু নে, ইজ হি মাই ফ্ৰেণ্ড, আমি বন্ধু, উই আৰ ফ্ৰেণ্ডছ, আমি বন্ধু নে, আৰ উই ফ্ৰেণ্ডছ, এনেকৈ আমি ক'ব লাগিব। তুমি বজাৰলৈ যাবা, ইউ উইল গ' টু মাৰ্কেট, তুমি বজাৰলৈ যাবানে, উইল ইউ গ' টু মাৰ্কেট। মই স্কুললৈ যাম, আই উইল গ' টু স্কুল, যে মই স্কুললৈ যাম নে, উইল আই গ' টু স্কুল। ডেট মিনছ অক্সিলাৰি ভাৰ্ববিলাক আমি ছাবজেক্টৰ আগত লিখি ইন্টারোগেটিভ কৰিব পাৰোঁ। অক্সিলাৰি ভাৰ্ব কোনবিলাক আছিলে? যে মিছ আৰু ৱাছ আৰ, হেভ হেজ হেড, কেন কুড, মে মাইট, শ্বেল শুড, এইবিলাক আছিলে অক্সিলাৰি ভাৰ্ব। এতিয়া আমি ডু বা ডাছেদি কেনেকৈ কুৱেশ্যন কৰে কেইটামান এক্সাম্পল লৈছোঁ, নিশ্চয় বুজিব পাৰিবা। ইয়াতে লক্ষ্য কৰা, তুমি লিখা, এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে, তুমি লিখা। তো তুমি মানে হৈছে ইউ, লিখা মানে হৈছে ৰাইট। তো
তুমি লিখা এইটো ভাৰ্বটো যেহেতু প্ৰেজেন্ট ফৰ্মত আছে তো ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকিলে আমি কি লিখিব লাগে ডু বা ডাজ আকৌ ভাৰ্বৰ লগত যেতিয়া এছ বা ইয়েছ থাকে তেতিয়া আমি ডাজ লিখিম যেহেতু ইয়াতে এছ বা ইয়েছ নাই তেতিয়াহ'লে আমি ইয়াত কি লিখিম ডু দি কুৱেশ্যন কৰিম যে তুমি লিখিবানে কুৱেশ্যন ডু দিলে কি হ'ব তুমি লিখিবানে তেতিয়া আমি কি কৰিম যে ডু ইউ ৰাইট ডু ইউ ৰাইট আকৌ লাষ্টত কুৱেশ্যন মাৰ্ক দিব লাগিব তুমি খাবানে ডু ইউ ইট তুমি যাবানে ডু ইউ গ' এনেকৈ আমি কুৱেশ্যন কৰিব লাগিব আকৌ এইটো লৈ চোৱা যে ছোৱালীজনীয়ে গায় ধৰা ছোৱালীজনী কি গায় এটা গান গায় ছোৱালীজনীয়ে গায় এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে তো আমি এইটো কি লিখিম যে দ্য গাৰ্ল গাই মিনছ ছিংছ তো ইয়াতে লক্ষ্য কৰা যে ছোৱালীজনী থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হোৱাৰ কাৰণে ইয়াতে এছ হৈছে তো এইটো যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া কি ক'ব লাগিব যে ছোৱালীজনীয়ে গায়নে চাপ'জ ছোৱালীজনীয়ে এটা গান গায়নে ছোৱালীজনীয়ে নাচেনে এনেকৈ আমি কুৱেশ্যন কৰোঁ তেতিয়া এইটো আমি ডাছেদি ষ্টাৰ্ট কৰিব লাগিব ছাবজেক্টৰ আগত ডাছ দিব লাগিব যে ডাছ দ্য গাৰ্ল এইবাৰ চিং লিখিব লাগিব কাৰণ এছটো উঠাই দিব লাগিব যেতিয়া আমি ইণ্টাৰগেটিভ কৰিম এইটো মনত ৰাখিবা আকৌ লাষ্টত কুৱেশ্যন মাৰ্ক নিশ্চয় ডাউট ক্লিয়াৰ হৈছে এতিয়া আকৌ ধৰা তেওঁ যায় ডেট মিনছ হি গ'জ যিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ সেইকাৰণে ইয়াতে ইয়াত যোগ হৈছে এইটো যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া কি ক'ম তেওঁ যায়নে লাষ্টত এটা নে লগাই দিব লাগিব তেওঁ যায়নে তেওঁ খায়নে তেওঁ আহেনে তেওঁ কৰেনে এনেকৈ নে লগাই দি আমি ইণ্টাৰগেটিভ চেণ্টেঞ্চ কৰোঁ তো এইটো যেতিয়া আমি ইণ্টাৰগেটিভ কৰিম তেতিয়া কি ক'ব লাগিব যিহেতু ইয়েছ প্লাছ হৈ আছে তো আমি ইয়াতে দিব লাগিব ডাছ হি গ' আকৌ ইয়েছটো উঠাই দিব লাগিব যে ডাছ হি গ' তেওঁ যায়নে তো এনেকৈ আমি ইণ্টাৰগেটিভ চেণ্টেঞ্চ বনাব লাগে এতিয়া আমি আগবাঢ়িছোঁ যে ডেডেদি কেনেকৈ কুৱেশ্যন কৰিম যেতিয়া বাক্য এটাত ভাৰ্বটো আমি পাষ্ট টেন্সত পাম ডেট মিনছ ভিটোত পাম ভাৰ্বটো পাষ্ট ফৰ্মত থাকিব তেতিয়া আমি ডেডেদি কুৱেশ্যন কৰিব লাগিব ইয়াতে মই কেইটামান এক্সাম্পল লৈছোঁ লক্ষ্য কৰা ইয়াতে মই লিখিছোঁ তুমি দেখিছিলা ডেট মিনছ দেখিছিলা এইটো পাষ্ট ফৰ্মত আছে তো এইটো যদি আমি লিখোঁ কি হ'ব যে ইউ চ' ভাৰ্বৰ পাষ্ট ফৰ্ম চ' তো যেতিয়া আমি ভাৰ্বটো পাষ্ট টেন্সত পাম তেতিয়া ৰুলটো কি আছিলে যে ছাবজেক্টৰ আগত দি দিব লাগে এইটো যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া কি হ'ব তুমি দেখিছিলানে তুমি গৈছিলানে নে এটা লগাই দিব লাগিব চ' ইয়াতে আমি কুৱেশ্যনটো যেতিয়া কৰিম তেতিয়া ডিডেদি আৰম্ভ কৰিব লাগিব আকৌ কি লিখিব লাগিব যে ডিড ইউ চি আকৌ ইয়াতে লক্ষ্য কৰা ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব চৰ প্ৰেজেণ্ট ফৰ্ম হৈছে চি তো লাষ্টত কুৱেশ্যন মাৰ্ক দিলে আমাৰ এইটো ইণ্টাৰগেটিভ হৈ যায় আকৌ নেক্সট বাক্যটোলৈ লক্ষ্য কৰা যে ল'ৰাজন আহিছিল মানে এইটো পাষ্ট ফৰ্মত আছে চ' এইটো আমি লিখিম দ্য বয় কেম ভাৰ্বটো পাষ্ট টেন্সত লিখিব লাগিব তো এইটো যেতিয়া আকৌ আমি ইণ্টাৰগেটিভ কৰিম তেতিয়া আমি ডিডেদি কৰিব লাগিব যিহেতু ভাৰ্বটো পাষ্ট ফৰ্মত আছে তো এইটো ইণ্টাৰগেটিভ কৰিলে কি হ'ব যে ল'ৰাজন আহিছিল নে এটা লগাই দিব লাগিব তো এইটো আমি কুৱেশ্যন কৰিলে কি হ'ব যে ডিড দ্য বয় আকৌ ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব লাষ্টত কুৱেশ্যন মাৰ্ক দিলে ইণ্টাৰগেটিভ হৈ যায় তো আকৌ নেক্সট বাক্যটোলৈ লক্ষ্য কৰে যে আমি খেলিছিলোঁ এইটো পাষ্ট ফৰ্মত আছে ভাৰ্বটো পাষ্ট টেন্সত আছে চ' ইয়াত আমি লিখিম যে উই খেলিছিলোঁ মানে পাষ্ট ফৰ্মত কি হ'ব প্লেৰ পাষ্ট ফৰ্ম হৈছে প্লেট তো উই প্লেট আমি খেলিছিলোঁ তো এইটো যেতিয়া আকৌ আমি কুৱেশ্যন কৰিম তেতিয়া কি ক'ব লাগিব যে আমি খেলিছিলোঁ নে এটা লগাই দিব লাগিব তেতিয়া আমি ডিডেদি কুৱেশ্যন কৰিব লাগিব যে ডিড উই প্লে আকৌ প্লেটো প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব প্লে ডিড উই প্লে আমি খেলিছিলোঁ নে আমি গৈছিলোঁ নে ডিড উই গ' আমি খাইছিলোঁ নে ডিড উই ইট আমি দেখিছিলোঁ নে ডিড উই চি মানুহজন কামটো কৰিছিল নে ডিড দ্য মেন ডু দ্য ৱাৰ্ক এনেকৈ আমি চেণ্টেঞ্চবিলাক বনাব লাগিব ইণ্টাৰগেটিভত যেতিয়া ভাৰ্বটো আমি পাষ্ট টেন্সত পাম ডিডেদি কুৱেশ্যন কৰিব লাগিব তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ৰ সৈতে যদি ভিডিঅ'টো দেখি অলপ হ'লেও ভাল লাগিছে কিবা এটা শিকিব পাৰিছে লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি লোৱা